কেটমান ডালিয়া কেটমান ফুলিছে এটা ইয়েলো কালাৰ হোৱাইট কালাৰ এটা সক বহুত কালাৰ লাগিছে হেল্ল' ওয়েলকাম বেক টু মাই চেনেল আকৌ এটা আজি ভিডিঅ' এটা লৈ পিনি আহিলোঁ আপোনালোকৰ ওচৰলৈ কালি যেতিয়া ৰাতি অফিচ পৰা যেতিয়া আহি পালোহি তেতিয়া মায়ে দেখিছোঁ কি মায়ে ধুনীয়াকৈ ইডলি এণ্ড চাম্বাৰ বনাই ৰাখিছে মোলৈ মই গৰমা গৰম খালোঁ আৰু ইমান টেষ্টি আছিলে তেতিয়াই ভাবিলোঁ কি মই এইটো ইডলি চাম্বাৰ কাইলৈ মই ৰাতিপুৱা অফিচৰ কালিগবোৰলৈ লৈ যাম চ' মই আৰু প্লাছ ফ্ৰিকুৱেণ্টলি মোৰ এতিয়া গেছৰ খুব প্ৰব্লেম হৈ আছে মানে গেষ্ট্ৰিক টাইপ হৈ গৈছে বাহিৰৰ খানা খাই তো মই ভাবিলোঁ ঘৰৰ পৰা খানা লৈ যাম গৰমা গৰম খাই পিনি তেতিয়া মই এটলিষ্ট মোৰ গেষ্ট্ৰিকৰ প্ৰব্লেমটো শ্বৰ্ট আউট হ'ব মই সেইকাৰণে এটা টিফিন এটা কিনিছোঁ ইলেক্ট্ৰিক টিফিন মানে সেইটো টিফিনটো আপোনাৰ ভৰাই নিব জাষ্ট প্লাগ ইন কৰিলে খানাখিনি গৰম হৈ যায় গৰম হ'লে গৰম ভাতটো খালে মই ভাবিছোঁ গেষ্ট্ৰিকটো অকণমান মোৰ প্ৰব্লেমটো শ্বৰ্ট আউট হ'ব চ' ভাবিছোঁ আৰু ইডলি চাম্বাৰটো কেতিয়া লৈ যাম আজি টিফিনত গৰম কৰি মেলি খাম আৰু খুৱামো চাওঁচোন আহক ইডলি চাম্বাৰটো মই টিফিনত ভৰালোঁ আৰু এতিয়া মই নিজৰ অফিচৰ কালিগ সিহঁতৰ তালৈ লৈ যাওঁ হোপ সিহঁতি আজি লাঞ্চটো খাই ভাল পাব এতিয়া মোৰ টিফিনটো যাব ডিৰেক্টলি মোক গাড়ীৰ ছিটটোলৈ আৰু গাড়ীৰ ছিটটোৰ পৰা যাব অফিচলৈ মোৰ এই নতুন টিফিনটো কেনেকুৱা লাগিলে জনাব কিন্তু ভাল লাগে বুলি কয় যদি মই ডেছক্ৰিপশ্যন বক্সটোত লিংকটো দি দিম পিছে হোৱাইট এণ্ড লেমন গ্ৰীণৰ কম্বিনেশ্যনটো কেনেকুৱা লাগিছে মইতো আপোনালোকৰ চইচটো নাজানো কিন্তু মোৰ কিন্তু খুব ভাল লাগিছিলে ৰেডো আছিলে কিন্তু আই ডিচাইডেড টু চুজ দ্য হোৱাইট কালাৰ এতিয়া মোৰ টিফিনটো আহি পালেহি অফিচলৈ খানাটো অকণ গৰম কৰি লওঁ আৰু এয়া ৱায়াৰডাল লৈছোঁ আৰু ছুইচটো দি লওঁ প্লাগ ইন কৰি লওঁ কেনেকুৱা হৈছে ৰূপাঞ্জলি কোৱা বঢ়িয়া ফাৰ্ষ্ট ক্লাছ থেংকছ টু আণ্টি কেনেকুৱা হৈছে ভেৰি টেষ্টি ভেৰি ডিলিচিয়াছ থেংক ইউ আণ্টি আৰু বাদামৰ চাটনিটো কেনেকুৱা হৈছে এইটো কোৱা বঢ়িয়া চবে ট্ৰাই কৰিব টিফিনৰ ডাব্বাবোৰ চব খালী হ'ল চবেই খাই ভাল পালে বুলি কৈছে এনিৱেজ আজি ভিডিঅ'টো ইমানখিনিলে কেনেকুৱা লাগিলে জনাব তেতিয়ালৈ বাই